কারাগারৰ পৰা বিধানসভালৈ অখিল গগৈ শিৱসাগৰ সমষ্টিৰ বিধায়ক ৰূপে শপত ললে অখিল গগৈয়ে। মই অখিল গগৈ অসম বিধানসভাৰ সদস্য নিৰ্বাচিত হোৱাত নিষ্ঠা সহকাৰে প্ৰতিজ্ঞা কৰোঁ যে বিধিৰ দ্বাৰা স্থাপনা কৰা ভাৰতৰ সংবিধানৰ প্ৰতি মই প্ৰকৃত বিশ্বাস আৰু নিষ্ঠা পোষণ কৰিম। মই ভাৰতৰ প্ৰভুত্ব আৰু অখণ্ডতা অক্ষুণ্ণ ৰাখিম আৰু মই গ্ৰহণ কৰিব ধৰা কৰ্তব্য আৰু শ্ৰদ্ধাপূৰ্বক নিৰ্বাহন কৰিম। অসম বিধানসভাৰ পঞ্চদশ অধিৱেশনৰ প্ৰথম অধিৱেশনত শুকুৰবাৰে শপত ললে কাৰাৰুদ্ধ নেতা তথা শিৱসাগৰ সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক অখিল গগৈয়ে। জি এম চি এইচৰ পৰা কঠোৰ নিৰাপত্তা বেষ্টনীৰ মাজেৰে অখিল গগৈক লৈ অনা হ'ল অসম বিধানসভালৈ। বিধানসভাত শিৱসাগৰ সমষ্টিৰ জনতাৰ সৰ্বাংগীন উন্নয়নৰ স্বাৰ্থত শপত ললে অখিল গগৈয়ে। অসমবাসীক সাক্ষী হৈ ৰ'ল এক ঐতিহাসিক ক্ষণৰ। কিন্তু অখিল গগৈক অসম বিধানসভালৈ লৈ যাওঁতেই দেখা গ'ল এক ব্যতিক্ৰমী ছবি। কঠোৰ নিৰাপত্তা বেষ্টনীৰ মাজেৰে লৈ যোৱা হৈছিল অখিল গগৈক। কিন্তু আজিও যেন অখিলৰ লগত দুৰ্ব্যৱহাৰ কৰিবলৈ নেৰিলে আৰক্ষী প্ৰশাসনে। খঙত টিঙিৰ তোলা হৈ পৰিল অখিল গগৈ। আৰক্ষীয়ে যেন পাহৰি গ'ল এজন বিধায়কক দিব লগা সন্মান অথবা মান মৰ্যাদাৰ গুৰুত্ব। এক প্ৰকাৰ আৰক্ষীয়ে ঠেলি হেঁচি অখিল গগৈক ভৰাই দিলে অসম বিধানসভাৰ ভিতৰলৈ। লক্ষণীয়ভাৱে আৰক্ষী প্ৰশাসনৰ কঠোৰ নিৰাপত্তা বেষ্টনীৰ বাবে অখিল গগৈ দৃশ্য গ্ৰহণৰ পৰা দূৰত থাকিব লগা হ'ল সংবাদ মাধ্যম। এজন বিধায়ক হিচাপে শপত ল'বলৈ অহা দিনটোতো অখিল গগৈ লগত হোৱা এনে ব্যৱহাৰৰ বাবে প্ৰশ্ন কৰিছে সচেতন মহলে। কোনো কোনো প্ৰান্তত উঠিছে প্ৰতিবাদৰ জোৱাৰ। এজন বিধায়কৰ লগত কৰা এনে দুৰ্ব্যৱহাৰৰ বাবে এতিয়া গৃহ বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক, টাইম 8।